খাওঁ ফটো নহয় ভিডিঅ' টেষ্টি হৈছে একদম হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু আৱাৰ ইউটিউব চেনেল ইউটপিয়া ধুনীয়াকৈ গা পা ধুই আহিলোঁ এতিয়া আজি বনাম এটা ৰেচিপি নকৰাকৈ ৰেচিপিটো আৰম্ভ কৰোঁ বহুদিনৰ মূৰত ৰেচিপি ভিডিঅ' এটা বনাওঁ বুলি ভাবিলোঁ আৰু এয়া এতিয়া কেৰাহীখন মই বহাই দিছোঁ গৰম হ'বলৈ কেৰাহীখন ধুনীয়াকৈ গৰম হৈ গ'ল এতিয়া ইয়াত দিম মিঠাতেল তেলখিনি এতিয়া গৰম হৈ গ'ল এতিয়া ইয়াত দিম এয়া তেজপাত আৰু শুকান জলকীয়া ফ্লেমটো অকণমান কমাই ৰাখিছোঁ এতিয়া এইবাৰ দিম পিঁয়াজবোৰ অকণমান ডাঙৰকৈ কাটি লৈছোঁ মই বস্তুবোৰ যোগাৰ কৰা প্ৰচেছবোৰ আৰু মই দেখাই থকা নাই যিহেতু আপোনালোকে চিকেন ৰেচিপি বনাবলৈ ষ্টাৰ্ট কৰিম বুলি ভাবিছে তেনেহ'লে এইখিনিতো আপোনালোকে জানিবই লাগিব পিঁয়াজবোৰ মই অকণমান ডাঙৰকৈ কাটিছোঁ এইখিনি এতিয়া ভাজি থাকিম ফ্লেমটো মই বহুত বেছিকৈ দি ৰখা নাই কমাই ৰাখিছোঁ মিডিয়াম টু ল' ফ্লেমত পিঁয়াজখিনি মই ভাজি থাকিম হাই ফ্লেমত দিলে একেবাৰতে মানে বেছিকৈ ভজা যাব তেনেকৈ আমাক নালাগে আৰু বেছি সময় পিঁয়াজখিনি ভাজি থাকিলে তাৰ টেষ্টটো অকণমান বেলেগকৈ আহে অকণমান কোমল হোৱালৈকে মই পিঁয়াজখিনি ভাজিম লং ভিডিঅ' বহুকেইটা দিবলৈ ৰৈ আছে কিন্তু ব্যস্ততাৰ বাবে মই এডিটিঙো কৰিব পৰা নাই আৰু দিবও পৰা নাই সেয়ে বহুত দিন হ'ল মই একো লং ভিডিঅ'ও দিয়া নাই আৰু শ্বৰ্ট ভিডিঅ'ও মই শ্বুট কৰিব পৰা নাই আচলতে চাকৰি নকৰিলেও ঘৰুৱা ব্যস্ততাতে বহুখিনি মানে সময় নিজৰ বাবে নাপায়েই হয়তো তাৰ মাজতে কিছুমানে উলিয়াব পাৰে কিন্তু মোৰ অকণমান অসুবিধা হৈছে কাৰণ আমি নিজৰ ঘৰৰ পৰা বহুত দূৰত বেলেগ এটা ঠাইত থাকোঁ চ' ঘৰতো অহা যোৱা কৰি থাকিব লাগে ঘৰত যোৱাৰ পিছততো আৰু ঘৰৰ মানুহৰ লগতে থাকিবলগীয়া হয় আৰু বেলেগ ধৰণৰ কাম থাকে বা ক'ৰবাত যাবলগীয়া হয় সেই ভিডিঅ'বোৰ মানে দেৰিকৈ মানে মই দি আছোঁ মানে প্ৰায় নিদিয়াৰ নিচিনাই হৈছে এইটো চেনেল বুলি এইকাৰণে কৈছোঁ কাৰণ মোৰ আৰু এটা বেলেগ কুকিং চেনেল আছে কাৰণ এইটো চেনেল মোৰ ট'টেলি কুকিং চেনেল নহয় মই ব্লগিঙো দিওঁ ইয়াতে সেয়ে মই আন এটা চেনেলত মানে সেইটো মই অকল কুকিঙে কৰোঁ চ' সেইটো চেনেলৰ কাৰণেও বেলেগকৈ ৰেচিপি বনাব লাগে ভিডিঅ' এডিটিং কৰিব লাগে অকলেই মই গোটেইবোৰ কৰি আছোঁ আৰু এইটো চেনেলত মই ব্লগিঙৰ কাৰণেও মোৰ বহুতকেইটা লং ভিডিঅ' মানে আছেই কিন্তু মই এডিটিং কৰিব মানে সময় উলিয়াব পৰা নাই সেয়ে মোৰ দিয়াও হোৱা নাই এতিয়ালৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পিছলৈ মই দি থাকিম চাব পাৰিব মই যিমান পাৰোঁ ইনফৰ্মেটিভ ভিডিঅ' কিছুমান আনিম পিঁয়াজখিনি খুব ৰঙচুৱা নিচিনা হোৱা নাই কিন্তু অকণমান এতিয়া ছফ্ট হৈ গৈছে কোমল হৈ গৈছে এইখিনি সময়তে মই এতিয়া আদা নহৰু পেষ্টখিনি ইয়াত দিম ইয়াত আদা নহৰু আৰু কেঁচা জলকীয়া গোটেইখিনিয়ে আছে জলকীয়া মই অকণমান সৰহকৈ দিছোঁ আপোনালোকে নিজৰ হিচাপত দিব পাৰিব আৰু মাংসটো জ্বলা অলপমান বেছি হ'লে তেতিয়া বেছি টেষ্ট পায় যিয়ে জ্বলা বেছিকৈ নাখায় তেওঁলোকে অকণমান কমকৈ দিলেই কথা নাই এতিয়া মছলাখিনি মই গোন্ধ নোযোৱালৈ ভাজি থাকিম আপোনালোকৰ যোনবোৰ অডিয়েঞ্চে মাংস বা ৰেচিপি বনাব অকণমান টান পায় তেওঁলোকৰ বাবেহে মই এই ৰেচিপিবোৰ বনাই থাকোঁ কিন্তু যদিহে আপোনালোকে বনাবলৈ জানে তথাপি আপোনালোকে ভিডিঅ'টো চাব পাৰে আৰু হয়তো আপোনালোকে মোৰ দৰে বনাই নে নবনাই মইতো সেইটো নাজানো আপোনালোকে ভিডিঅ'টো চাই ক'ব পাৰে যে মই কিবা ক'ৰবাত ভুল কৰিছোঁ নেকি বা আপোনালোকে কি ধৰণেনো বনায় মোৰ লগত শ্বেয়াৰ কৰিব পাৰে কমেণ্ট বক্সত এতিয়া এইখিনি মই ভাজি থাকিম গোন্ধ নোযোৱালৈ এতিয়া মই ফ্লেমটো কমাই ৰাখিছোঁ যাতে মছলাবোৰ তলিত লাগি নধৰে মই যে বিয়াৰ আগলৈকে একো মানে বস্তু এনেকৈ বনোৱা নাছিলোঁ বা মোক বনাব তেনেকৈ দিয়াও নাছিল কাৰণ মায়ে গোটেইবোৰ কৰিয়ে থাকে বা বাও আছিলে মা নহ'লে বায়ে কৰি থাকে মই আৰু সৰু ঘৰৰ সেইকাৰণে মোক আৰু ইমান কৰিব নিদিয়ে বা বাৰ বিয়াৰ পিছত দাদায়ে এইবোৰ বনায়
মই ইমান এটা মানে এইবোৰ কৰি থকা নাছিলোঁ আৰু মই বাকী কাম চাম কৰিছিলোঁ, কিন্তু বনোৱা মেলা কামবোৰ মই ইমান নকৰিছিলোঁ। আগতেতো মোৰ ভাজি এখন বনাওঁতেও দালিখন বনাওঁতেও মানে ইমান মানে কষ্ট লাগিছিল আৰু টেষ্টো নহৈছিল, মই নিজেই সেইখিনি ক'ব পাৰোঁ। কিন্তু এতিয়া মানে মই দায়িত্ব হিচাপে এতিয়া মোৰ হাজবেণ্ডৰ কাৰণে বা মোৰ নিজৰ বাবেও বনাবলগীয়া হৈছে বিয়াৰ পিছত। সেয়ে মানে বস্তুবোৰ নতুনকৈ এনেকৈ শিকিছোঁ আৰু বস্তুবোৰ মানে ঘৰত মই সুধিছোঁ কেনেকৈ বনাব লাগে বা নিজেও বেলেগৰ ইউটিউব ভিডিঅ'বোৰ চাইছোঁ। শাহু মাহঁতৰ লগতো মই কথা পাতি এইবিলাক কিছুমান বস্তু শিকি থাকোঁ, সুধি থাকোঁ এইটো কেনেকৈ বনায় এইটো কেনেকৈ বনায়, কাৰণ মোৰ হাজবেণ্ডে বহুত কিবাকিবি বস্তু নাখায়েই। তেওঁ যিবোৰ বস্তু খায় সেইবোৰ আৰু শাহু মায়েহে বনাব জানে, তো মই তেওঁক সুধি বনাই থাকোঁ। এইটো কেনেকৈ বনালে তেওঁ খাব, কেনেকৈ নবনালে নাখায়। তো তেনেধৰণে মই বনাই থাকোঁ বস্তুবোৰ, আৰু এনেকৈ বনাই মই বহুত কিবাকিবি এনেকৈ মানে শিকিছোঁ। আৰু এতিয়া চাওক মই নিজেই ভিডিঅ' দিয়া আৰম্ভ কৰিছোঁ। আচলতে কিবা বনোৱাটো এটা কলা, এটা সকলোৱে মানে যিমান চেষ্টা কৰিলে মানে বনাব নোৱাৰে কিছুমানে। সেয়ে মই এটা কথা ক'ব বিচাৰোঁ যে অকল যে ফাইনেন্সিয়েলি ইণ্ডিপেণ্ডেঞ্চ হোৱাটোৱেই মানে বহুত হ'ব লাগে, ফাইনেন্সিয়েলি ইণ্ডিপেণ্ডেঞ্চো হ'ব লাগে, বিশেষকৈ মহিলা এগৰাকী। কিন্তু যিবোৰে মানে চাৰিওফালৰ পৰা মানে সেই সুযোগটো নাপায়, যিবোৰ অকল গৃহিণীয়ে, তেওঁলোকেও নিজৰ ঘৰখন চম্ভালাত আৰু নিজৰ পৰিয়ালৰ মানুহবোৰক ধুনীয়া ধুনীয়া বস্তুবোৰ বনাই খোৱাত তেওঁৰো গুৰুত্ব কিন্তু কম নহয়। আৰু যদি আপুনি গৃহিণীয়ে হয় তেনেহ'লে আপুনি এই বস্তুখিনিত মানে আপত্তি নকৰিব, মানে কমপ্লেইন নকৰিব যে ঘৰতে থাকিব লাগে, বনাব লাগে, কাৰণ আপুনিতো ঘৰত থাকিব পাইছে ন। আৰু বেলেগে কষ্ট কৰি বাহিৰত গৈ কিছুমানে ইনকাম কৰি আছে, আৰু তেওঁ নহ'লেও আপুনি যিহেতু ঘৰত থাকিব পাইছে মানে কি, আপোনাৰ ঘৰৰ পৰা বাহিৰত ওলাই যাই কষ্ট কৰা মানুহ আপোনাৰ অলৰেডি আছে, সেয়ে আপুনি ঘৰত থাকিয়েই বাকী কামখিনি চম্ভালি থাকিব পাৰিছে। সেইখিনি কামখিনিয়ে আপুনি খুব সুচাৰুৰূপে কৰিব লাগে, তাকে লৈ আপুনি কমপ্লেইন কৰি থাকিব নালাগে, কাৰণ এইবোৰ কৰি থাকিলে নিজৰ অশান্তি হোৱাৰ লগতে ঘৰৰ মানুহৰো অশান্তি হ'ব। আজি হৈছে ছানডে, আৰু সেয়ে মই ভাবিলোঁ পিছত ভিডিঅ'টো কৰি ভইচ অভাৰ দি আৰু বহুখিনি টাইম তাতে এংগেজ হৈ থাকিব লগা হয়। সেইকাৰণে মই আজি ভিডিঅ'টো কৰি থাকোঁতেই ভইচ অভাৰ কৰি আছোঁ। কেনেকুৱা পাইছে নাজানো। বিশেষকৈ চাউণ্ড কোৱালিটিটো আপোনালোকে কেনেকুৱা পাইছে মোক কমেণ্ট কৰি জনাব, তেতিয়াহে মই ইমপ্ৰুভমেণ্ট কৰিব পাৰিম কিবা যদি প্ৰব্লেম হৈ আছে। কাৰণ মই যিটো মাইক ব্যৱহাৰ কৰি আছোঁ সেই মাইকটো মই ভইচ অভাৰৰ কাৰণে ইউজ কৰোঁ, কিন্তু মই এনেদৰে ভিডিঅ'টো কৰি থাকোঁতেই ভইচ অভাৰ কৰি পোৱা নাই আগতে কেতিয়াও। চ' এইবাৰ মই প্ৰথমবাৰ কৰিছোঁ। চাউণ্ড কোৱালিটিটো আপোনালোকে কেনেকুৱা পাইছে জনাব। মছলাখিনি প্ৰায় হওঁ অৱস্থা হৈছে। এতিয়া মই এইখিনি সময়তে মাংসখিনি দি দিম। ইয়াত 1 কেজি মাংসতকৈ অকণমান কম আছে, 800 গ্ৰামমান হ'ব চাগে। সেই হিচাপতে বাকী মছলা বা বস্তুখিনিও সেই হিচাপতে মই যোগাৰ কৰিছোঁ। এতিয়া মাংসখিনি অকণমান সময় মই ভাজি থাকিম। ফ্লেমটো মিডিয়াম টু ল' কৰি ৰাখি মই অকণমান ঢাকনি দি ৰাখিম। পাঁচ মিনিটমান ঢাকি থোৱাৰ পিছত ইমানখিনি পানী ওলাইছে চাওকচোন। মন কৰিব এতিয়ালৈ মই হালধি নিমখ একোৱেই দিয়া নাই। পানীখিনি অকণমান শুকাব লাগিব, তাৰপিছতহে মই দিম। আপোনালোকে এনেদৰে হয়তো নবনাবও পাৰে। এতিয়া অকণমান ফ্লেমটো মই বঢ়াই দিছোঁ, যাতে পানীখিনি সোনকালে শুহি যায়। ঢাকনিখন দি থ'ম মই আকৌ। ফ্লেমটো অকণমান কমাই দিছোঁ, মিডিয়াম। এয়া এতিয়া পানীবোৰ শুহি গ'ল। এতিয়া ইয়াত মই আলু দিম।
আলু মই অকণমান সৰহকৈ দিওঁ, কাৰণ মানুহজনে মাংসতকৈ বেছি আলুহে খাই ভাল পায়। আপোনালোকে কমকৈ দিব বিচাৰিলে কমকৈ দিব, কমকৈ দিলেই বেছি ভাল হয়, কিন্তু মোৰ উপায় নাই আৰু বুজিছেনে। আৰু ইয়াত মই বিলাহী কাটি থৈছোঁ, এটা ডাঙৰ বিলাহী দি দিলে হৈ যায়। মোৰ তাত সৰু সৰু বিলাহী আছিল কাৰণে মই দুটা দিবলগীয়া হ'ল। বিলাহী দিলে আচলতে মাংসৰ পিচবোৰ ভাঙি নাযায়। এয়া দিছোঁ হালধি গুড়ি, এয়া ধনিয়া গুড়ি, এয়া জিৰা গুড়ি, এয়া নিমখ। এতিয়া ফ্লেমটো অকণমান বেছিকৈ দি এইখিনি ভালদৰে মই মিহলাই ল'ম। খুব সাৱধানে ওলট পালট কৰিব, নহ'লে মাংসৰ পিচবোৰ ভাঙি যাব। ফ্লেমটো আকৌ এতিয়া মিডিয়াম টু ল' কৰি থৈ দিম, আৰু ভালকৈ মাংসবোৰ ভজালৈ এনেদৰে মই ভাজি থাকিম। ঢাকনিখন দিম এতিয়া। মাংসখিনি সম্পূৰ্ণকৈ ভজা হোৱা নাই এতিয়াও, এনেকৈ দুবাৰ তিনিবাৰ ঢাকন দি মাজে মাজে লাৰি ভাজি থাকিম মই মাংসখিনি। কালাৰটো ধুনীয়া হৈছে, আকৌ ঢাকন মাৰি থ'ম মই। এতিয়া ল' ফ্লেমত মই ৰাখিছোঁ, যাতে তলিত লাগি নধৰে। এনেদৰে দুবাৰ তিনিবাৰ ঢাকোন দি মাজে মাজে লাৰি থাকিম মই। গোটেইখিনি মই দেখাই নাথাকোঁ বাৰু, আপোনালোকে আমনি পাব পাৰে। শেষৰ বাৰত মই দেখাম ভজা হোৱাৰ পিছৰ প্ৰচেছবিলাক। এয়া এতিয়া মাংসখিনি ভজা হৈ গৈছে। ভজা মাংস দুপিচ উলিয়াই থৈ দিম মানুহজনৰ বাবে। ফ্লেমটো একেবাৰে হাই ফ্লেমত ৰাখিছোঁ এতিয়া মই। মাংসখিনি ভজা হৈছে মানে মই এতিয়া পানী দিম ইয়াত। এনেতো মানুহজনক পনীয়া দৰেই জোল লাগে মাংসৰ, যিকোনো বস্তুৰে মানে পনীয়া হ'লে ভাল পায়, মানে গ্ৰেভি টাইপৰ বস্তুবোৰ ভাল নাপায়, কিন্তু মই আজি অকণমান গ্ৰেভি নিচিনাই কৰিম। মছলাবোৰ ধুনীয়াকৈ ভজা হৈ গৈছে। এতিয়া মই ইয়াত পানী দিম, আৰু পানীটো অকণমান মই গৰম কৰি লৈছোঁ। এয়া ইয়াত এতিয়া মই গৰম পানী দিম অকণমান। আলুবোৰ মই খুব ডাঙৰকৈ দিছোঁ যদিও শেষলৈ ধুনীয়াকৈ সিজি যাব। ফ্লেমটো কমাই দিম। ইয়াত অকণমান এতিয়া মই জালুকৰ গুড়ি দিম, আৰু ঢাকোন মাৰি থৈ দিম একেবাৰে সিজালৈ। প্ৰায় 10 মিনিটমান সময় মই এনেদৰে ঢাকোন মাৰি থৈ দিম। তেতিয়ালৈ আলু আৰু মাংস ধুনীয়াকৈ সিজি যাব। এয়া আমাৰ মাংস ৰেডি হৈ গ'ল। শেষত এতিয়া গৰম মছলা দিম, ইলাচি আৰু দালচেনি খুন্দি শেষত দিছোঁ মই। মাংসখিনি হৈছেই, আৰু 1 মিনিটমান দি থৈ দিলে তাৰপিছত মই নমাই দিম। আলুখিনি চাব নেকি? এয়া ধুনীয়াকৈ আলুটো সিজি গৈছে। শেষত এতিয়া হাই ফ্লেমত 1 মিনিট সময় উতলাম, তাৰপিছত মই নমাই দিম। এয়া মাংসখিনি যে উতলি জুপিয়াই থকা নিচিনা হৈ আছে, তাৰ মানে আঞ্জাখিনি এতিয়া হৈ গৈছে, আৰু এতিয়া মই নমাই দিম।
ভাল হৈছে নিমখ চিমখ ঠিকে আছে পুৰা টেষ্টি হৈছে একদম ৰেচিপিটোৰ শেষৰখিনিৰ পৰা মই মাইকটো ল'বলৈ পাহৰিলোঁ সেয়ে চাউণ্ডটো অকণমান বেলেগ পাব পাৰে বাৰু যি নহওক এনেদৰে আমি ছানডেৰ দিনটো এসাঁজ তৃপ্তিৰে খালোঁ আৰু ইমানতে আজিৰ ভিডিঅ'টি অন্ত পৰিল আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব বাই